প্রথমে চাওক ৰাজ্যৰ শেহতীয়া কেইটামান দৃশ্য। সোমবার পর্যন্ত সরকারি তথ্য অনুসৰি এই পরিবেশত মৃত্যু হৈছে 72 জন লোকৰ। কাজিৰঙাত 6টা গড়, শতাধিক অন্য জীৱ জন্তু, বহু পশুধনৰ মৃত্যু হৈছে বাঢ়ুনি পাৰে। তাৰ মাজতেই এটা প্ৰশ্নৰ অৱতাৰণা, অসমত বান হৈছেনে? প্ৰশ্নৰ কাৰণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ এটা পোষ্ট। ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতিক লৈ এক্স হেণ্ডেলত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি অমিত শ্বাহে লিখিলে, অসমত বান নহয়, অসমত হৈছে বান সদৃশ পৰিস্থিতিহে। কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ কথাত কথা মিলাই একে কথাই ক'লে অসমৰ ৰাজ্যপাল গোলাপ চান্দ কটাৰীয়াইও। ৰাজ্যপালৰ মতেও অসমত বান সদৃশ পৰিস্থিতিৰে সৃষ্টি হৈছে, হোৱা নাই বান। आसाम के बाढ़ की स्थिति सामान्यतः हर साल कम और ज़्यादा रहती है, इस बार थोड़ा सा ज़्यादा है, पर सभी लोग, मुख्यमंत्री भी, मंत्रिमंडल भी और मैं स्वयं भी बाढ़ एरिए को देखने भी गया। लोग भी कोऑपरेट करते हैं, वहाँ से सड़क पे भी अगर टेंट लगा दोगे तो भी उसको अपने बच्चों के साथ बहुत रहते हैं। প্ৰতিক্ৰিয়া প্ৰকাশ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ক'লে, এয়া জাতিৰ আত্মবিশ্লেষণৰ সময়। বিজেপিক এইটো ক্ষেত্ৰত বিজেপিক বেয়া পাই লাভ নাই, আমি অসমীয়া জাতিয়ে আত্মবিশ্লেষণ কৰা সময়। কাৰণ এই বিজেপিয়ে বানমুক্ত কথা ক'লে, তাৰপিছত ব্ৰহ্মপুত্ৰ খননৰ কথা ক'লে, তাৰপিছত পুখুৰী খন্দাৰ কথা ক'লে। জাতিৰ আত্মবিশ্লেষণৰ সময়, জাতীয় মঞ্চত এই কথাবিলাকক নিৰ্মোহ বিশ্লেষণ কৰা সময়। ব্ৰহ্মপুৰৰ বিধায়ক জিতু গোস্বামীৰ মতেও অসমত বান সদৃশ পৰিস্থিতি নহয়, অসমত বানেই হৈছে। বানপানী সদৃশ নহয়, বানপানী হৈছে, বা তেখেতে যিদিনাখন কৈছিল চাগে সেইদিনাখন বানপানী সদৃশ আছিল চাগে, ব্ৰহ্মপুত্ৰ পৃষ্ঠ লেভেলটো বাঢ়িছিল চাগে, বা এতিয়াতো বাঢ়ি পেলাই ই হৈছে, মই সেইটো বিষয়ে ইমান ভালকৈ ক'ব নোৱাৰিম। কিন্তু অসমৰ বান পৰিস্থিতিটো আগতকৈ বহুত কণ্ট্ৰললৈ আছে, আৰু যদি অলপ দিন ভালকৈ প্লানিং ৱেত যদি কৰে এসময়ত চাব আপুনি অসমৰ বানৰ পৰা মুক্ত পাব। এই ঘটনাক এক্সিডেণ্টেল আখ্যা বিধায়ক দিগন্ত কলিতাৰ। বানপীড়িতৰ কাষত চৰকাৰ থকা বুলি উল্লেখ বিজেপিৰ বিধায়কজনক হৈছে। আপোনালোকে দেখিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই হওক, কেন্দ্ৰীয় মন্ত্ৰীসকলেই হওক, বা আমাৰ সাংসদ বিধায়ক মন্ত্ৰীসকলে দিনে নিশাই ঘূৰিছে, আৰু এইবিলাক হ'ল এই সময়ত এক্সিডেণ্টেল কথা, ইমাৰ্জেঞ্চি লেণ্ডিং। আৰু ইমাৰ্জেঞ্চি লেণ্ডিঙৰ সময়ত ভাৰতীয় জনতা পাৰ্টীৰ মুখ্যমন্ত্ৰীৰ পৰা বিধায়কলৈকে, কাৰ্যকৰ্তালৈকে ভালকৈ কাম কৰি আছে, আৰু অসমত টকা পইচাৰ অভাৱ নাই বুলি মুখ্যমন্ত্ৰী ডাঙৰে কালিও কৈছে যে 1300 কোটি টকা তেওঁৰ হাতত, তেওঁক বানপানী বুলি তেওঁ আছে কৈছে, ইমান খৰচেই হোৱা নাই পইচা। কথাৰ কটাকটি হৈছে, পিছে প্ৰশ্ন ইয়াতো উদয় হৈছে। দীৰ্ঘদিন ধৰি অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবী উত্থাপন কৰি অহাৰ মাজতেই মুখ্যমন্ত্ৰীয়েও কৈছে, ৰাষ্ট্ৰীয় সমস্যা নহয়, ৰাষ্ট্ৰীয় সমাধান লাগে। প্ৰশ্ন উঠিছে, ৰাজ্যৰ বান সমস্যাক লৈ কিমান সজাগ কেন্দ্ৰ? ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় ৰায়ৰ সহযোগত মন্দীপ কলিতাৰ ৰিপৰ্ট, NKTV+।